বছৰ বছৰ ধৰি বান আৰু গৰাখহনীয়ে বিধ্বস্ত কৰা এখন গাঁও হৈছে ওদালগুৰি জিলাৰ কলাইগাঁৱৰ সগুনবাহী। আৰু মই এই মুহূৰ্তত সগুনবাহীত উপস্থিত আছোঁ আৰু ইয়াৰ যি পৰিৱেশ, বানৰ যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাবৰ কাৰণে অনুৰোধ কৰিছোঁ। বছৰ বছৰ ধৰি এনেদৰে বান হৈ আছে, গৰাখহনীয়া আছে হৈ আছে, কিন্তু এতিয়াও ইয়াৰে যি জনপ্ৰতিনিধি হওক বা যি বিভাগীয় কৰ্তৃপক্ষ, তেওঁলোকে আজিলৈকে খবৰ লোৱা নাই, যাৰ বাবে এনেদৰে এতিয়া প্ৰত্যেক বছৰে কলাইগাঁৱৰ মাজেৰে বৈ যোৱা নোৱা নদীয়ে গৰাখহনীয়া সৃষ্টি কৰি এনেদৰে সগুনবাহী গাঁওখন টছ নছ কৰি আছে। কিন্তু বিভাগীয় কৰ্তৃপক্ষই যেনেদৰে গৰাখহনীয়া প্ৰতিৰোধ কৰা বা ইয়াৰে মথাউৰি নিৰ্মাণত যেনেধৰণে গুৰুত্ব প্ৰদান কৰিব লাগিছিল, আজিলৈকে কৰা নাই। আৰু ইয়াৰ পৰা প্ৰায় 20-25 ঘৰতকৈও অধিক লোকৰ বা লোক এতিয়া গৃহহীন হ'বলগীয়া হৈছে, যধে মধে যাবলগীয়া হৈছে, য'তে ত'তে যাবলগীয়া হৈছে, য'তে ত'তে বসবাস কৰি থাকিবলগীয়া হৈছে। একাংশ ইয়াৰে স্থানীয় ৰাইজ আছে, মই তেওঁলোকৰ পৰাই জানিব চেষ্টা কৰিম কি ক'ব। আজি বছৰ বছৰ ধৰি এতিয়া বান আৰু গৰাখহনীয়াই বিধ্বস্ত কৰি গৈছে এই সগুনবাহী গাঁওখন, কিন্তু যি ইয়াৰে জনপ্ৰতিনিধি বা ইয়াৰ বিভাগীয় কৰ্তৃপক্ষ আছে, তেওঁলোকে আজিলৈকে গুৰুত্ব প্ৰদান নকৰিলে কি ক'ব। হয়, আচলতে আমি বুজাব পৰা অৱস্থাত বৰ্তমান নাই, কাৰণ কিয়নো এই সমস্যাটো আজি নহয়, প্ৰতি বছৰে যিটো এই সমস্যাৰ সন্মুখীন আমি হৈ আহিছোঁ। গতিকে এই সমস্যাটো ইতিমধ্যে আজি কিছু বছৰৰ পৰাই আমাৰ জনপ্ৰতিনিধি বা প্ৰশাসনে এই কথাটো গম পায়। গম পোৱাৰ স্বত্তেও ইয়াত কোনো এটা স্থায়ীভাৱে সমস্যা সমাধানৰ ক্ষেত্ৰত তেওঁলোকে কোনো গুৰুত্ব দিয়া নাই। গতিকে এইবেলি আমি এটা বিনম্ৰ অনুৰোধ কৰোঁ যে আমাৰ যি প্ৰবল গৰাখহনীয়া, এই গৰাখহনীয়া ইতিমধ্যে ইয়াত যিহেতু আমাৰ কেইবাটাও পৰিয়াল আছিল, এই কেইবাটাও পৰিয়াল আজি এই স্থানত নাই, ইয়াৰ পৰা হয়তো বিভিন্ন জেগাত তেওঁলোকে আজি বাস কৰিব লগা হৈছে। ইয়াত দেখিছে এটা কালী মন্দিৰ, এই 100 বছৰীয়া এইটো কালী মন্দিৰ, এইটো এটা ঘৰ এতিয়াও ইয়াত আছে। গতিকে আমি এটা বিনম্ৰ অনুৰোধ কৰোঁ আমাৰ জনপ্ৰতিনিধি তথা তিনিটা সমষ্টিৰ আমাৰ জনপ্ৰতিনিধি, যিহেতু এই সমস্যাটো ইয়াৰ যিটো পানীটো, এই পানীটো আচলতে তিনিটা সমষ্টি চুই গৈছে। ইয়াত চিপাঝাৰ সমষ্টি, মঙলৈ সমষ্টি আৰু কলাগাঁও সমষ্টি, এই তিনিটা সমষ্টিৰ যিহেতু ৰাইজ ইয়াৰ সমস্যাৰ সন্মুখীন হৈ আছে, গতিকে আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যাতে এই সমস্যাটো অতি সোনকালে দূৰ কৰে, তাৰ কাৰণে আমি আমাৰ জনপ্ৰতিনিধিক আমি অনুৰোধ জনাইছোঁ। সগুনবাহী গাঁৱৰ এটা 100 বছৰীয়া পুৰণি যি কালী মন্দিৰ আছিলে, সেই কালী মন্দিৰটো ইতিমধ্যে নোৱা নৈৰ বুকুত জাহ গৈছে, কিন্তু ইয়াৰে যি স্থানীয় জনপ্ৰতিনিধি আছে তেওঁলোকে আজিলৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই, যাৰ বাবে এতিয়া সগুনবাহী গাঁৱৰ 20-25 ঘৰ লোক ইয়াতে গৃহহীন হ'বলগীয়া হৈছে। আৰু এটা কথা ক'ব লাগিব, এই নোৱা নৈৰ মথা যি বাঢ়নী পানী আছে, সেই বাঢ়নী পানী বাঢ়ি যোৱাৰ লগে লগে কলাইগাঁও বিধানসভা সমষ্টি, চিপাঝাৰ বিধানসভা সমষ্টি আৰু মঙলৈ বিধানসভা সমষ্টিৰ অন্তৰ্গত গাঁওসমূহ চুই যায় আৰু তাৰে খেতি বাতি নষ্ট কৰে, কিন্তু এই বিধায়কসকলেও আজিলৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই কি ক'ব। তিনিটাকৈ বিধানসভা সমষ্টিৰ এই নোৱা নৈৰ বাঢ়নী পানী বাঢ়ি গ'লে তেওঁলোকক ক্ষতিগ্ৰস্ত হয়, কিন্তু তেওঁলোকে বিধায়কসকলেও আজিলৈকে চকু নিদিলে। আৰু যিগৰাকী ইয়াৰে জলসম্পদ মন্ত্ৰী আছে অসম চৰকাৰৰ, তেওঁলোকেও কৈ আছে বাৰিষাৰ আগতে মথাউৰি সম্পূৰ্ণ হ'ব লাগিব বা ইয়াৰে যি গৰাখহনীয়া আছে তেওঁলোকে প্ৰতিৰোধ কৰিব, কিন্তু আজিলৈকে হৈ নুঠিল। হয়, এই কথাটো একশ শতাংশ সত্য। আচলতে বাৰিষাৰ আগত যিখিনি কথা কোৱা যায়, এই তাৰমানে আমাৰ বাৰিষা আহিলেহে তেওঁলোকে কয় বোলে গৰাখহনীয়া প্ৰতিৰোধ কৰা, এই বানপানী প্ৰতিৰোধ কৰা, এই কথাখিনি আচলতে তেওঁলোকে বাৰিষা কালতহে কয়। কিন্তু আমি খৰালি মাহত এই কামখিনি যদি কৰা যায়, কিন্তু বাৰিষাত তেনেকুৱা ধৰণৰ সমস্যা আমাৰ কিন্তু ৰাইজে ভোগ কৰিবলগীয়া নহয়। কিন্তু এতিয়া এটা ডাঙৰ কথা আমি প্ৰতিবাৰে কৈয়ে আহিছোঁ যে কলাইগাঁৱৰ পৰা বালিপাৰা পৰ্যন্ত এই নোৱা নৈৰ এই বৃহত্তৰ অঞ্চলৰ এই ৰাইজৰ, অকল ৰাইজৰে নহয়, এই নোৱা নৈৰ এই অঞ্চলটিৰ তিনিটা সমষ্টি চুই গৈছে প্ৰতি বছৰেই। আৰু এই কথাখিনি কিন্তু জনপ্ৰতিনিধিসকলেও গম পায়, প্ৰতি বছৰে চিপাঝাৰ সমষ্টিৰ জনপ্ৰতিনিধিও গম পায়, মঙলৈ সমষ্টিৰো গম পায় আৰু আমাৰ কলাগাঁও সমষ্টিৰ জনপ্ৰতিনিধিসকলেও গম পায় যে প্ৰতি বছৰে এই নোৱা নৈয়ে বিস্তৃত অঞ্চল কিন্তু ক্ষতিগ্ৰস্ত কৰি আহিছে। কিন্তু তেওঁলোকে তাৰপিছতো কিন্তু তেওঁলোকে এবাৰলৈ তেওঁলোকে ইয়াতে পৰিভ্ৰমণ কৰা নাই বা তেওঁলোকে আহি ইয়াৰে যিটো স্থায়ী সমস্যা সমাধানৰ ক্ষেত্ৰত কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাই। গতিকে এই সমস্যাটো কিন্তু অকল আহি চাই গ'লেই কিন্তু সমস্যাটো সমাধান নহয়, ইয়াৰ এটা পৰিকল্পনা লাগিব আৰু বিজ্ঞানসন্মত এটা স্থায়ী সমাধান লাগিব। গতিকে তেওঁলোকে সেই ক্ষেত্ৰত মই আপোনালোকৰ চেনেলৰ জৰিয়তে অনুৰোধ কৰিছোঁ, আপোনালোকৰ এই সমস্যাটো সমাধান কৰিবৰ কাৰণে নিশ্চয় আপোনালোকে ইয়াতে ক্ষেত্ৰভেদি পৰিমাণ কৰক আৰু এটা পৰিকল্পনা যোগাওক বিজ্ঞানসন্মতভাৱে, যাতে এইটো এটা স্থায়ী সমস্যা সমাধান হয় আৰু বৃহত্তৰ অঞ্চলকৈ অকল ইয়াতে আজি 10-15 ঘৰ মানুহ উচ্চেদিত হ'ব লগাই নহয়, আজি বিগত আহি থকা দিনত কিন্তু হয়তো আৰু
আৰু বহু মানুহ ইয়াৰ পৰা উচ্চিত হ'ব লগা হ'ব পাৰে গতিকে নদীটো কিন্তু ইফালৰ পৰা বহু দূৰ আগুৱাই আহিছে গতিকে আমি এই ক্ষেত্ৰত এতিয়াই যদি এই সমস্যাটো সমাধানৰ ক্ষেত্ৰত আমি পৰিকল্পনা হাতত নলওঁ নিশ্চয় বিগত দিনত অতি ভয়াবহ হৈ উঠিব গতিকে আপোনালোকৰ চেনেলৰ জৰিয়তে এই কথাটোৱে অনুৰোধ ৰাখিছোঁ আপোনাৰ এই বিধায়ক বা প্ৰশাসন বা চৰকাৰক যাতে এইটো এটা স্থায়ী সমাধানৰ ক্ষেত্ৰত তেওঁলোকে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰে হয় নোৱা নৈৰ বাঢ়নী পানীয়ে প্ৰত্যেক বছৰে এনেদৰে বিস্তৃত অঞ্চল প্লাৱিত কৰে কিন্তু তেওঁলোকৰ যি জনপ্ৰতিনিধি আছে জনপ্ৰতিনিধিসকলে আজিলৈকে ব্যৱস্থা গ্ৰহণ নকৰাৰ ফলশ্ৰুতিত এনেদৰে বহুতো লোক গৃহহীন হ'ব লগা হৈছে এগৰাকী বাইদেউ আছে তেওঁ ইয়াতে এই স্থানতে ঘৰ আছিল কিন্তু বাঢ়নী পানীয়ে তেওঁলোককো ইয়াৰ পৰা খেদি পঠিয়ালে আপোনালোকে ইয়াৰ পৰা কিমান বছৰ আগতে এই নদীৰ বাঢ়নী পানীৰ বাবে ইয়াৰ পৰা যাবলগীয়া হৈছে আমাৰ কত পোন্ধৰ বছৰমান হৈছে আমাৰ ইয়াৰ পৰা যোৱা ইয়াতে ইমান বানপানী হয় আমি ঘৰত শুই থাকোঁ পিছফালে দি বানপানী যায় কেনেকৈ থাকিম ল'ৰা ছোৱালী লৈ ফেলে তাৰপিছত আমি কালাইগড়ত গুচি গ'লোঁ আৰু আপোনালোকক ইয়াতে জনপ্ৰতিনিধিয়ে খবৰ কৰিব আহে নে নাই নাহে নাহে কোনো আজিলৈ অহা নাই আমি ইমান ইয়াতে কিজানি এম এল এ আনি কিজানি আমি খানাও দিছোঁ তথাপিও আমাৰ কাম কৰা নাই নিৰ্বাচনৰ সময়ত জনপ্ৰতিনিধি আহে আৰু এই স্থানত ভোট ভিক্ষা কৰে কিন্তু নিৰ্বাচন শেষ হোৱাৰ পিছত সেই জনপ্ৰতিনিধিসকলে এই লোকসকলৰ খবৰ নকৰে আৰু আমি আশা কৰিছোঁ এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত যাতে নোৱা নৈৰ যি বাঢ়নী পানী তথা ইয়াৰে যি গৰাখহনীয়া সেই গৰাখহনীয়া প্ৰতিৰোধ কৰাৰ বাবে বিভাগীয়ভাৱে কিছু ব্যৱস্থা গ্ৰহণ কৰি এই লোকসকল উচ্ছেদৰ পৰা যাতে কিছু পৰিত্ৰাণ কৰিব পাৰে আমি তাকেই আশা কৰিছোঁ।